ৰাইজে যিহেতু দাবী কৰিছে, অসম চৰকাৰে বিভিন্ন মাধ্যমৰ বিদ্যালয় পৰিচালনা কৰি আহিছে, অসমীয়া ভাষাত আছে, বেংগলীত আছে, বড়োত আছে, গাৰো ভাষাত গাৰো মাধ্যমৰ বিদ্যালয় আছে, আৰু ঠিক তেনেকৈ ইংৰাজী মাধ্যমৰ স্কুল আগৰে পৰা আছে, তাত নতুনকৈ সংযোজন হৈছে 25খন আৰু 21খন নিৰ্মীয়মান অৱস্থাত আছে, সেইকেইখনো এই বছৰ 2022 চনত আমাৰ আৰম্ভ হ'ব। অসমীয়া মাধ্যমৰ বিদ্যালয়টো সংকটতে আছে, অসমীয়া মাধ্যমৰ বিদ্যালয় আমি সকলোৱে মিলি এনেকুৱা সংকটত পেলাই দিলোঁ, ইঞ্জিনিয়াৰিং কলেজত 15% ছিট পাইছোঁ আমি। গতিকে অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহক সংকটৰ পৰা উদ্ধাৰ কৰিবৰ কাৰণে তাৰ কাৰণেও আমি কাম কৰি আছোঁ। আমি সকলোৰে সহযোগিতা বিচাৰিছোঁ, শিক্ষক ভাল হ'ব লাগে, আমি উন্নত মানদণ্ডৰ শিক্ষক দিব যাতে পাৰোঁ। 2000 কোটি টকা এইবাৰ বিনিয়োগ হ'ব অকল অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ উন্নয়নৰ কাৰণে, আন্তঃগাঁথনি উন্নয়নৰ কাৰণে। কিন্তু আন্তঃগাঁথনি উন্নয়ন হ'লেইতো নহ'ব, তাৰ লগে লগে ভাল শিক্ষক আমি দিব পাৰিব লাগিব, ৰাইজৰ সহায় সহযোগিতা লাগিব, ৰাইজখনো আগবাঢ়ি আহক। যেতিয়া শিক্ষকে পাঠদান কৰাৰ পৰা বিৰত থাকি বেলেগ কামত বিৰত হৈ থাকে, ৰাইজে মাত মাতিব লাগে, কিন্তু সেইটো ৰাইজে নীৰৱে মনে মনে থাকে, মোৰে বন্ধু হয়, মোৰে ভিনী হয়, মোৰ মামা হয়, গতিকে তেখেতে শিক্ষকতা নকৰি পেলাই চাহ বাগানত কাম কৰি থাকিলেও মই মাত নামাতোঁ। তো আমিহে অসমীয়া ভাষাটোক সংকটত পেলাইছোঁ, চৰকাৰেতো সংকটত পেলোৱা নাই। এইটো মাত্ৰ 25খন বিদ্যালয়, ই এটা এক্সেপশ্যন।